হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ভ্লগ উইথ অনুপ। আজি বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ এটা ভ্লগ লৈ আহিম বুলি ভাবি ৰাতিপুৱা বিচনাৰ পৰা ভ্লগটো ষ্টাৰ্ট কৰিছোঁ। এইমাত্ৰ জাষ্ট শুই উঠিলোঁ মই, চ' ভাবিলোঁ বিচনাৰ পৰা আজি ভ্লগটো ষ্টাৰ্ট কৰোঁ। কি দেখাওঁ কি নাজানো, চ' ভাবিছোঁ যে ষ্টাৰ্ট কৰি দিলে এণ্ডিঙো নিশ্চয় হ'বই। চ' বলকচোন আজিৰ এই ভ্লগটো আমি আৰম্ভ কৰোঁ। টপ মডেলখন সেইখন মই ল'লোঁ। চ' ল'ব আজি হ'লে 10 দিনমান। চ' পূজা উজাও কৰিলোঁ, কিন্তু মই আপোনালোকক দেখুৱাব পৰা নাই বা কিবা কিবি পি পি এফ চি পি এফ কৰিছোঁ গোটেইখিনি দেখাম বুলি ভাবি আছোঁ, কিন্তু সময় সুবিধা বা সেনেকুৱা মিলা নাই বা ভ্লগ বনাবৰ কাৰণে কোনো মুহূৰ্ত অহা নাছিলে। চ' যাৰ কাৰণে ডেলিভাৰী ভ্লগো বনোৱা নাই প্লাছ পি পি এফ চি পি এফ কৰিলোঁ, সেইদিনা অলপমান আপোনালোকক ষ্টেটাছ টাইপত দেখুৱাইছোঁ। চ' আপোনালোকক বাইকখন এটা লুক দেখাই আছোঁ, বাকী ভ্লগটো কণ্টিনিউ কৰিম। চ' আপোনালোকে চাই থাকক। আপোনালোকে দেখিলে যে মই ঘৰৰ পৰা ওলাই গৈছিলোঁ, কিবা কিবি অলপ সৰু সুৰা কাম আছিলে, আজি ক'তো বিশেষ এনেকুৱাকৈ ওলাই যোৱা নাই। চ' আহি আকৌ ঘৰে পালোঁ, এতিয়া এনেই অলপ ফেনৰ বতাহ খাই ৰেষ্ট লৈ আছোঁ। চ' আজি ভ্লগটো বিশেষ একো নেদেখুৱালোঁ, এটা নতুন কথাই ক'লোঁ যে আপোনালোকক যে মই বাইক এখন লৈছোঁ, বাইকখন অলপ দেখুৱালোঁ আপোনালোকক। চ' কেতিয়াবা নেক্সট আপোনালোকক ভিডিঅ' বনালে ভালকৈ বাইকখন দেখুৱাম বা গোটেইখিনি কিমান পৰিছে কি গোটেইখিনি ক'বলৈ চেষ্টা কৰিম। চ' এইখিনিয়ে আছিলে আজিৰ এটা সৰু ভ্লগ। ভ্লগটো যদি ভাল পাইছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত। চ' এনেকুৱাকৈ মৰম দি থাকিব, আগলৈও ভিডিঅ' দি থাকিবলৈ চেষ্টা কৰিম। ধন্যবাদ।